Ready my boiled chicken. Can you like? Hello everyone, back to my channel. কি খবৰ আপোনালোকৰ? আশা কৰো আপোনালোক সকলোৱে ভালে আছে। সো আজি হল টিউজডে এন্ড মই আজি প্লান্ট কেটামান লগাব লৈছো ইয়াতে। ইয়াত মই হেদিনা কৈছিলো আমি নাৰ্সাৰী গৈছিলো, দেখিছে আপোনালোকে ব্লগটো। আৰু যদি ব্লগটো চোৱা নাই দেন চাব যোৱাকালি দিয়া ব্লগটো। সো আজি মই প্লান্ট কেটা ৰুই দিও আৰু বেছি একো আনা নাই, মানি প্লান্ট আনিছো দুজোপা আৰু এইটো এটা প্লান্ট আনিছো। ফ্লাৱাৰ প্লান্ট আনিম এদিনমান পিছত আনিম, সেইদিনা বেগত ঠাই নহল, সেইটো কাৰণে মানে ল'বলৈ দিগদাৰ হ'ল, নানিলো। সো আনিম মই ৰুম। প্ৰথমতে এইকেইটা ৰুই লওঁ। পাথৰ কেইটামান ওলাই আছে। আজি দুপৰীয়া একো ব্লগিং কৰা নহ'ল। ৰাতিপুৱা মই মানি প্লান্টখিনি লগাই তাৰপিছত মই একো নকৰিলোঁ ব্লগিং। ভাত পানী খাই মেলি শুই গ'লোঁ। এতিয়া ইভিনিং 7টামান বাজিলে। তেখেতেও আহি আছে অফিচৰ পৰা আৰু অকণমান মাংস লৈ আহিব বুলি কৈছে। তেখেতে অকণমান মাংস আজি বেলেগ টাইপৰ বনাওঁ ভাবিছোঁ, বইল বনাম বুলি ভাবিছোঁ। তো বইল কেনেকৈ বনাওঁ কি কৰোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। সদায় একেটা মাংস খাই খাই মই ব'ৰ হৈ গৈছোঁ। চ' আজি মই কেনেকৈ বইল চিকেন বনাইছোঁ, বইল চিকেনটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বাকী আধা বইল বনাম, আধা তেখেতে হেৰি বনাব, মানে স্পাইচি টাইপ বনাব, সেইটো শ্বেয়াৰ নকৰোঁ। মই যোনটো বইল চিকেন বনাম সেইটো শ্বেয়াৰ কৰিম। তেনেহ'লে চাই থাকক মোৰ বইল চিকেন ৰেচিপিটো কেনেকৈ বনাইছোঁ মই। তেনেহ'লে চাওক দেই। ইয়াত মই অকণমান নিমখ দি লৈছোঁ। ইয়াত পিঁয়াজ বিলাহী আৰু অকণমান নিমখ আৰু তেল অকণমান দি ল'ম ইয়াতে। বেছি নিদিওঁ, অকণমানে দিম। আদা নহৰুখিনি অকণমান দি লৈছোঁ। Ready my boiled chicken. কেনেকুৱা লাগিছে ফ্ৰেন্ডছ জনাবচোন। হেল্ল' এভৰিৱান, মোৰ বইল চিকেনটো হৈ গৈছে। কেনেকুৱা লাগিছে বাৰু দেখাত জনাবচোন। আৰু ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব। তেনেহ'লে আজি ব্লগটো মই ইয়াতে এণ্ড কৰিছোঁ। টাটা বাই বাই।